আজি মই আপোনালোকলৈ লৈ আহিছোঁ একদম কোমল কোমল আলুৰ পৰঠা খুব ভাল এটা ৰেচিপি আপোনালোকক মই আজি দেখুৱাম একেবাৰে সহজ ৰেচিপি মই এনেকৈ আশীৰ্বাদ আটা দি আজি আপোনালোকক মই এই ৰেচিপিটো দেখুৱাম বনাই পেলাই এনেকৈ মই ধুনীয়াকৈ ভাজি লৈ আছোঁ চাওক আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু আৰু আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব তেতিয়া গম পাব মই এই আলু পৰঠাটো কেনেকৈ বনাইছোঁ আহক এতিয়া বেছি দেৰি নকৰি মই ৰেচিপিটো আৰম্ভ কৰোঁ এনেকৈ মই চৰিয়াত এই আটাখিনি উলিয়াই লৈছোঁ এনেকৈ আটাখিনি লৈ ল'লোঁ আৰু মই ইয়াত দি আছোঁ এনেকৈ নিমখ আৰু দি আছোঁ মই এনেকৈ মেথি পাত মই হাতেদি অকণমান মোহাৰি দিম মেথি পাত দিলে পৰঠাটো খাবলৈ ভাল হয় এটা বঢ়িয়া সেন্ট হয় আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি লৈ এইখিনি সানি ল'ম ধুনীয়াকৈ পানী দি মই ইয়াত ঠাণ্ডা পানী ব্যৱহাৰ কৰিম এনেকৈ অকণ দি মই ঠাণ্ডা পানী এইখিনি সানি ল'ম এনেকৈ মই ধুনীয়াকৈ এইখিনি টানকৈ সানি ল'লোঁ সনা হৈ গ'ল আৰু মই ইয়াৰ ওপৰত এনেকৈ অকণমান তেল সানি থৈ দিম এনেকৈ এতিয়া এইখিনি সানা হৈ গ'ল মোৰ আৰু এতিয়া মই এনেকৈ অকণমান সময় এইখিনি ৰেষ্টৰ কাৰণে থৈ দিম তেতিয়া ধুনীয়া হৈ যাব কোমল হ'ব পৰঠাৰ ভিতৰত ভৰোৱাৰ চব্জিখিনি বনাই আছোঁ মই এনেকৈ কেৰাহী লৈ লৈছোঁ কেৰাহীত মই এতিয়া তেল দিম তেল মই ইয়াত মিঠাতেলে ব্যৱহাৰ কৰিম তেল মোৰ গৰম হৈ গৈছে দি আছোঁ মই এনেকৈ অকণমান জিৰা আৰু এতিয়া দি আছোঁ মই এনেকৈ কেঁচা জলকীয়া আৰু দিছোঁ মই এনেকৈ সৰু সৰুকৈ পিঁয়াজ কাটি লৈছিলোঁ সেইখিনিও মই দি দিছোঁ এইখিনি অকণমান মই ৰঙচুৱাকৈ এইখিনি ভাজি ল'ম এনেকৈ মই অকণমান ৰঙচুৱাকৈ ভাজি ল'লোঁ আৰু মই ইয়াত দি আছোঁ অকণমান আদা আৰু অকণমান নহৰু এনেকৈ মই ৰুকি লৈছিলোঁ এইখিনি দি দিছোঁ এইখিনি মই চব্জিখিনি আগতীয়াকৈ কৰি লৈছোঁ কাৰণ এইখিনি ঠাণ্ডা হ'ব তাৰ কাৰণে মই এইখিনি আগতীয়াকৈ কৰি লৈছোঁ যিহেতু মই এইখিনি পৰঠাৰ ভিতৰত সুমুৱাম তাৰ কাৰণে ঠাণ্ডা হ'ব লাগিব দিছোঁ মই এনেকৈ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ অকণমান হালধি আৰু এনেকৈ দি আছোঁ মই নিমখ এতিয়া মই এইখিনি অকণমান ভালকৈ ভাজি ল'ম আৰু মই ইয়াত অকণমান পানী দিম যাতে মছলাখিনি জ্বলি নাযায় এতিয়া মই ইয়াত এনেকৈ আলুখিনি যে সিজাই থৈছিলোঁ এইখিনি মই এনেকৈ ভাঙি দিম এতিয়া মই এইখিনি ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম এতিয়া মই ইয়াত অকণমান পনীৰ এনেকৈ ভাঙি দিম এনেকৈ মই পনীৰখিনি দি ল'লোঁ আৰু মই দি আছোঁ এনেকৈ অকণমান গৰম মছলা আৰু দিছোঁ এনেকৈ অকণমান ধনিয়া পাত আৰু অকণমান এনেকৈ মেথি পাত দিছোঁ দি মই এইখিনি আকৌ গোটেইখিনি মিক্স কৰি ল'ম এনেকৈ মিক্স কৰি মই এইখিনি মোৰ হৈ গ'ল নমাই থৈ দিম এইখিনি নমাই মই ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম ঠাণ্ডা হোৱাৰ পিছত এইখিনি মই আকৌ আলু পৰঠা বনাই আপোনালোকক দেখুৱাম এতিয়া মই এনেকৈ আটাখিনি লৈ লৈছোঁ চাওক এনেকৈ মই এতিয়া ইয়াৰ পৰা দুভাগ কৰি ল'ম এইখিনি মোৰ চাওক কি ধুনীয়া চফ্ট হৈছে মানে কোমল হৈছে বঢ়িয়া এনেকৈ কৰি মই ধুনীয়াকৈ দীঘল কৰি ল'ম দীঘল কৰি মই এটা এটাকৈ সৰু সৰুকৈ এইকেইটা লাডুকেইটা কৰি ল'ম এনেকৈ ধুনীয়াকৈ মই লাডুকেইটা কৰি ল'লোঁ আৰু মই ইয়াৰ পৰা এটা ল'ম এইখিনি মই ঢাকি থৈ দিম ঢাকি মই এতিয়া এনেকৈ মাছখিনি এনেকৈ মই বাতি নিচিনা কৰি ল'ম বাতি নিচিনা কৰি লৈছোঁ আৰু মই ইয়াত এতিয়া এনেকৈ চব্জি দিম
চব্জি দি মই এতিয়া এইখিনি ধুনীয়াকৈ এনেকৈ উঠাই দিম। এনেকৈ কৰি এইখিনি মই সোমোৱাই থাকিম ভিতৰৰ ফালে আৰু এইখিনি মই ধুনীয়াকৈ উঠাই থাকিম। এনেকৈ মই সোমোৱাই ল'লোঁ আলুখিনি ভিতৰত লৈ এইখিনি মই এনেকৈ দিলোঁ। চাওক আকৌ এটা মই আপোনালোকক এনেকৈ দেখুৱাই আছোঁ আলু। আকৌ এটা মই এনেকৈ দেখুৱাই লৈছোঁ। চাওক এনেকৈ চবেও পাৰিব, এইটো একো নাজানা কাম নহয়, সকলোৱেও জানে, তথাপি মই দেখুৱাইছোঁ আপোনালোকক। আকৌ মই এনেকৈ আলুখিনি দি ল'লোঁ। দি মই এইটো আকৌ এনেকৈ ঘূৰাই লৈছোঁ। এতিয়া মই এনেকৈ বেলনি এখন লৈ লৈছোঁ বেলিবৰ কাৰণে, আৰু মই দি আছোঁ এনেকৈ আটা দি মই এতিয়া এইখিনি বেলি ল'ম। আৰু বেলোতে একদম লাহে লাহে বেলিব লাগিব, যাতে ভিতৰৰ আলুখিনি ওলাই নাহে। এনেকৈ মই লাহে লাহে বেলি আছোঁ। আৰু আলু পৰঠা বেছি মানে বহল কৰিব নালাগে, অকণমান মানে মোটা চাইজত ৰাখিব লাগিব, মানে ডাঠকৈ অকণমান সৰুকৈ বনাব লাগিব। এনেকৈ মই বেলি ল'লোঁ। এনেকৈ বেলি ল'লোঁ চাওক, আৰু ইয়াৰ ভিতৰত আলুখিনি ওলোৱা নাই, মই এনেকৈ বেলি লৈছোঁ। আৰু এনেকৈ সম্পূৰ্ণ গোটেইকেইটা মই বেলি ল'ম। পৰঠা ভাজিবৰ কাৰণে মই এনেকৈ এখন পেন বহাই ল'লোঁ, আৰু মই দি আছোঁ এনেকৈ তেল। তাৱা মোৰ গৰম হৈ গৈছে, আৰু মই ইয়াত এটা এটাকৈ এতিয়া পৰঠাকেইটা ভাজি ল'ম। এনেকৈ ভাজি ল'লোঁ চাওক পৰঠাটো। এইটো মোৰ ভজা হৈ গ'ল, এইটো মই এতিয়া নমাই ল'ম। দেখিছে একদম ধুনীয়া। আকৌ মই অকণমান তেল দি লৈছোঁ, দি মই আৰু এটা আপোনালোকক ভাজি দেখুৱাওঁ। এনেকৈ আশীৰ্বাদ আটা দি পৰঠা বনালে খাবলৈ খুব ভাল হয়, কোমল হয়। আৰু বগা আটা দি বনালে মানে কি হয়, টান হয় অকণমান। আপোনালোকে গৰম পানী দি একদম বঢ়িয়া উতলা গৰম পানী ল'ব, তাৰপিছত আপোনালোকে এই গৰম পানীখিনি দি আপোনালোকে আটাখিনি মাৰিব, তেতিয়া ধুনীয়া কোমল হ'ব। কিন্তু ঠাণ্ডা পানী নিদিব বগা আটাত। এনেকুৱা আটাত আপোনালোকে ঠাণ্ডা পানী ব্যৱহাৰ কৰিলে একো নহয়, এইখিনি যিহেতু নৰম। এনেকৈ চাওক মই ধুনীয়াকৈ ভাজি ল'লোঁ, আৰু কি ধুনীয়া ফুলি উঠিছে দেখিছেনে। আৰু এনেকৈ মই এইটোও ভাজি ল'লোঁ। এতিয়া বাকী যিকেইটা আছে মই সেইকেইটাও এনেকৈ ভাজি ল'ম। তাৰপিছত আপোনালোকক গোটেইখিনি একেলগে মই সজাই পেলাই দেখুৱাম মোৰ আজি এই আলুৰ পৰঠা। এনেকৈ চাওক মই গোটেইকেইটা পৰঠা বনাই ল'লোঁ, একদম ধুনীয়া হৈছে চাওক দেখিবলৈ। আৰু এইখিনি আপোনালোকে যিমান সময় থয় সিমান সময় ঠাণ্ডা হৈ থাকিব, আৰু একদম ধুনীয়া কোমল হৈছে। এনেকৈ আশীৰ্বাদ আটা দি পৰঠা বনালে খুব ধুনীয়া কোমল হৈ থাকে, আৰু যিমান সময় ঠাণ্ডা হৈ গ'লেও এইখিনি মানে কোমল হৈয়ে থাকে, ডাঠ নহয়, টান হৈ নাযায়। আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে আজি চাই মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ এই ৰেচিপিটো যদি ভাল লাগে আপোনালোকে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব,
আৰু লগতে এটা লাইক কৰি দিব। মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত বেছি বেছি শ্বেয়াৰ কৰিব আৰু মই বনোৱা নিচিনা আপোনালোকে বনাই ঘৰত খাব আৰু খাই কেনেকৈ পালে মোক জনাব কমেণ্ট কৰি। আৰু মই আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে, ধন্যবাদ।